যোৱা সাতাইছ তাৰিখৰ পৰা আমি নগাঁও ক্ৰীড়া সন্থাই 15 সংখ্যক ত্ৰৈলোক্যনাথ কোৱৰণী আন্ত জিলা ৰেংকিং টেবুল টেনিছ চেম্পিয়নশ্বিপ অসম টেবুল টেনিছৰ ব্যৱস্থাপনাত আমি আয়োজন কৰিছিলোঁ আৰু এইবেলি 2019 চনৰ পিছত নগাঁও ক্ৰীড়া সন্থাই পুনৰ এই ত্ৰৈলোক্যনাথৰ কোৱৰণীৰ যি ৰেংকিং প্ৰতিযোগিতা আমি এইবাৰ আয়োজন কৰিছিলোঁ আৰু আমাৰ কাৰণে অতি সৌভাগ্য যে এইবাৰ প্ৰতিযোগিতাত কমেও 370 গৰাকী খেলুৱৈয়ে ভাগ লৈছিল আৰু এই খেলুৱৈসকলৰ মাজত যথেষ্ট উন্নত প্ৰতিভা আমি দেখা পাইছিলোঁ আৰু সকলো খেলুৱৈ এইবাৰ আমাৰ নতুনকৈ নিৰ্মীয়মান ইনড'ৰ ষ্টেডিয়ামত খেলি সকলোৱে খুব ভাল পাইছে আৰু আমি নগাঁও ক্ৰীড়া সন্থাই গৌৰৱান্বিত যে আমাৰ নতুনকৈ নিৰ্মাণ কৰি ওলোৱা ইনড'ৰ ষ্টেডিয়ামত খেলুৱৈসকলে খুব উৎসাহ আৰু উদ্দীপনাৰে তেওঁলোকৰ পাৰফৰ্মেঞ্চ উজাৰি দিছিল আৰু আজি আমাৰ সামৰণি পৰিছে আৰু সামৰণি অনুষ্ঠানত আমাৰ মাজত উপস্থিত আছিল বঁটা বিতৰণী অনুষ্ঠানত আমাৰ ক্ৰীড়া সন্থাৰ সভাপতি তথা স্থানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া তেখেতৰ সৈতে উপস্থিত আছিল অসম অলিম্পিক সন্থাৰ উপসভাপতি প্ৰণৱ চন্দ্ৰ লক্ষ্মণ ডাঙৰীয়া প্ৰমুখ্যে বিভিন্ন ব্যক্তিসকল ইয়াত উপস্থিত আছিল ক্ৰীড়া সংগঠকসকল আছিল আৰু আমি যিদৰে আশানুৰূপভাৱে খেলুৱৈসকলক পাৰফৰ্মেঞ্চ দেখাব পালোঁ সি সঁচাকৈ আমি উৎফুল্লিত আৰু নগাঁও ক্ৰীড়া সন্থাৰ এই প্ৰতিযোগিতাই এটাই উমান দিয়ে যে নগাঁৱত ক্ৰীড়াৰ ক্ষেত্ৰখনত যাতে যথেষ্ট প্ৰতিভা আছে আৰু যাৰ প্ৰতিফলন সমগ্ৰ অসমৰ খেলুৱৈসকলে অনুভৱ কৰিছে আৰু যাৰ লগে লগে অসমৰ খেলুৱৈসকলে ইতিমধ্যে ক'বলৈ বাধ্য হৈছে যে এনেধৰণে নগাঁও ক্ৰীড়া সন্থা আৰু খেল আয়োজন কৰিব লাগে আৰু অসম টেবুল টেনিছকো আমি অনুৰোধ ৰাখিছোঁ তেওঁলোকে যি খেলে আমাক নিদিয়ক কিয় আমি ইয়াতকৈ আৰু উন্নত মানৰ খেল আয়োজন কৰি ক্ৰীড়াৰ এটা সুবাৰ্তা আমি দিবলৈ সক্ষম থাকিম নগাঁও ক্ৰীড়া সন্থাই।